বন্ধুসকল, আজি মই আপোনালোকৰ লগত কথা পাতিম যে শাওন মাহত যদি প্ৰত্যেক দিনে স্নান কৰাৰ পাছত শিৱৰ এই মন্ত্ৰটি জপ কৰা হয় তেন্তে সমস্ত বাধা দূৰ হয়, লগতে মনৰ সকলো ইচ্ছা পূৰণ হয় আৰু শাৰীৰিক আৰু মানসিকভাৱে শক্তি বৃদ্ধি হোৱাত সহায় কৰে। গতিকে জানিবলৈ বাবে আহক প্ৰথমে আমি ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, হিন্দু শাস্ত্ৰত এনে কিছু মন্ত্ৰ উল্লেখ আছে যি মন্ত্ৰ প্ৰত্যেক দিনে মনোযোগ সহকাৰে বা ভক্তিভাৱে জপ কৰিলে মনৰ সকলো কামনা পূৰণ হয়, লগতে যিকোনো বাধা দূৰ হয় আৰু সংসাৰত লাভ হয় সুখ শান্তি। ইয়াৰ উপৰিও শাৰীৰিক আৰু মানসিকভাৱে শক্তি বৃদ্ধি কৰাত সহায় কৰে এই মন্ত্ৰটি জপ কৰিলে। আৰু এই ভিডিঅ'টিত যিটো মন্ত্ৰৰ বিষয়ে উল্লেখ কৰিম, সেই মন্ত্ৰটি হৈছে মহাদেৱ শিৱৰ মন্ত্ৰ। ঋগ্বেদত এই মন্ত্ৰটিৰ বিষয়ে উল্লেখ আছে আৰু এই মহাশক্তিশালী মন্ত্ৰটিৰ কিমান গুণ আছে তাৰ বিষয়েও উল্লেখ ৰৈছে ঋগ্বেদত। শাস্ত্ৰৰ অনুসাৰে শাওন মাহটি হ'ল শিৱৰ উপাসনা কৰাৰ বাবে এটি বিশেষ মাহ। এই মাহত শিৱ পূজা বা উপাসনা আদি কৰিলে বিশেষ কিছু সুফল পোৱা যায়। সেয়েহে এই শাওন মাহটোত যদি সদায় স্নান কৰাৰ পাছত শিৱৰ এই মন্ত্ৰটি 108 বাৰ, নোৱাৰিলে 11 বাৰ জপ কৰিব পাৰে, তেন্তে মহাদেৱ শিৱৰ কৃপাত আপোনাৰ সকলো মনৰ কামনা পূৰণ হ'ব, বেয়া সময় কাট যাব, সংসাৰত সুখ আহিব, মনত শান্তি আহিব, লগতে মানসিক শক্তিৰ বৃদ্ধি পাব। আৰু এই মন্ত্ৰটি এই ভিডিঅ'টিৰ পৰা শুনি ল'ব পাৰে, শুনি শুনিও জপ কৰিব পাৰে, নাইবা মুখস্থ কৰি ল'ব পাৰে। কিন্তু এটা কথা মনত ৰাখিব, এই মন্ত্ৰটি জপ কৰাৰ সময়ত যাতে মনত কোনো বেলেগ চিন্তা নাহে, মন শান্ত ৰাখি এই মন্ত্ৰ জপ কৰিব আৰু মন্ত্ৰটি যাতে ভুল উচ্চাৰণ নহয়। স্নান কৰাৰ পাছত পদ্মা আসনত বহি এই মন্ত্ৰটি জপ কৰিব। ত্ৰম্বকং যজামহে সুগন্ধিং পুষ্টিবর্ধনম উর্বারুকমিব বন্ধনাত মৃত্যুর্মুক্ষীয়মৃত। ত্রম্বকং যজামহে সুগন্ধিং পুষ্টিবর্ধনম উর্বারুকমিব বন্ধনাত মৃত্যুর্মুক্ষীয়মৃত। ত্রম্বকং যজামহে সুগন্ধিং পুষ্টিবর্ধনম উর্বারুকমিব বন্ধনাত মৃত্যুর্মুক্ষীয়মৃত।